হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ কুমাৰপাৰাৰ নয়নতৰা ক্লাবৰ যি পূজা মণ্ডপ, সেই পূজা মণ্ডপৰ সন্মুখত উপস্থিত আছোঁ। ইয়াতো খুব ধুনীয়াকৈ, আটক ধুনীয়াকৈ মণ্ডপ নিৰ্মাণ কৰি থকা হৈছে। ইতিমধ্যে দেখিছেই মোৰ পিছফালে এটা খুব সুন্দৰকৈ তেওঁলোকে মণ্ডপ ইয়াত নিৰ্মাণ কৰিছে, আৰু সেই মণ্ডপৰ সন্মুখত আমি আছোঁ। আৰু প্ৰথমতে সন্মুখৰ পৰা এই আটক ধুনীয়া মণ্ডপৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। আৰু প্ৰথমতে দেখিছে কিছু সম্পূৰ্ণৰূপে বাঁহ আৰু বেতেৰে নিৰ্মাণ কৰিছে এই মণ্ডপ। নয়নতৰা ক্লাবৰ যি পূজা, সেই পূজা প্ৰত্যেক বছৰেই খুব ধুনীয়াকৈ জাকত জিলিকাকৈ তেওঁলোকে আয়োজন কৰিবলৈ চেষ্টা কৰে। তাৰ আধ্যাত্মিক ৰক্ষা কৰি তেওঁলোকে কেনেধৰণে কাৰিকৰী কৌশল বা যিসমূহ নতুনত্ব আনিব পাৰি সেইসমূহ তেওঁলোকে আনিবলৈ চেষ্টা কৰে। আমি দেখুৱাইছোঁ ভিতৰ ভাগৰ পৰিৱেশ, ভিতৰ ভাগত যি পৰিৱেশ দেখিছে আপোনালোকে, সম্পূৰ্ণ বাঁহ আৰু বেতেৰে এটা আটক ধুনীয়া মণ্ডপ তেওঁলোকে নিৰ্মাণ কৰিছে। ইয়াত যিসকল কাৰিকৰী শিল্পীয়ে এইসমূহ নিৰ্মাণ কৰিছে, সেইসমূহ অসমৰে, আৰু অসমৰ বাঁহৰ যোগেদি তেওঁলোকে ইয়াত এই মণ্ডপ নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছে। আমি দেখুৱাইছোঁ, কিছু কথা পাতিবলৈ বিচাৰিম আয়োজকসকলৰ সৈতে। পূজাৰ কাৰণে যথেষ্ট ব্যস্ত ব্যস্ত এইকেইদিন, মাজত মাত্ৰ 2টা দিন, আৰু এইবাৰৰ পূজা যি আপোনালোকে আয়োজন কৰিছে, গোটেই পূজা ভাগে কেনেধৰণে প্ৰস্তুতি চলাইছে এই বিষয়ে অলপ জানিবলৈ বিচাৰিম। আমি এইবাৰ আমাৰ 34 সংখ্যক পূজা আয়োজন কৰিছোঁ, আৰু আমি মানে চেষ্টা চলাইছোঁ যে এটা ইক' ফ্ৰেণ্ডলি কৰাৰ চেষ্টা চলাইছোঁ। সেইকাৰণে আমি সম্পূৰ্ণ অসমৰ বাহিৰে নিৰ্মাণ কৰিছোঁ এইটো। ইয়াতে কোনো থাৰ্মকল, প্লাষ্টাৰ, পেৰিচ বা প্লাষ্টিক, বিষাক্ত ৰঙৰ ব্যৱহাৰ কৰা নাই, যে পৰিৱেশৰ অনুকূল হিচাপত আমি এই মণ্ডপটো নিৰ্মাণ কৰিছোঁ। কাৰণ সামাজিক সংগঠন হিচাপে আমাৰো এটা দায়িত্বই আছে যে সমাজখন প্ৰদূষণ মুক্ত কৰা বা হেৰি কৰা, সেই অনুসৰি আমি এই পেণ্ডেলটো নিৰ্মাণ কৰিছোঁ। আৰু এটা প্ৰশ্ন আপোনাৰ পৰা জানিবলৈ বিচাৰিম, তাৰ লগতে আমি পৰিৱেশো দেখুৱাই থাকিবলৈ চেষ্টা কৰিম। যিহেতু এটা খুব ধুনীয়া আকৰ্ষণীয় মণ্ডপৰ ভিতৰত আমি সোমাই আছোঁ, আৰু মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট অৱনী তেখেতে দেখুৱাইছে যে এই পৰিৱেশ কেনেদৰে আচলতে খুব ধুনীয়া এটা পৰিৱেশ হৈছে, আৰু ইয়াতে বেদী দেৱী স্থাপন কৰা হ'ব। কালি মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে এটা কথা কৈছে যে যিসকলে চান্দা তুলিব নালাগে, আপোনালোকে তেওঁলোকক সহায় কৰিব, 3 বছৰ পুৰণি বিহু কমিটিসকলক সহায়, ক্ষমা কৰিব, 3 বছৰ পুৰণি পূজা কমিটিক সহায় কৰিব। গতিকে কি ধৰণে চাইছে আপোনালোকে গোটেই বিষয়টো? চাওক, আমাৰতো কিছুমান যথেষ্ট সংখ্যক সদস্য আছে, স্থানীয় লোকে আমাক দিয়ে যায় সেইটো, আৰু এইটো আমি ধন্যবাদ জনাইছোঁ মুখ্যমন্ত্ৰী মহোদয়ক এনেকুৱা এটা হেৰি লোৱা, প্ৰচেষ্টা লোৱাৰ কাৰণে। সেয়াই আৰু, আপোনালোকে তেখেতক সঁহাৰি জনাব এই ক্ষেত্ৰত? নিশ্চয় নিশ্চয় তেখেতক সঁহাৰি জনাম। তেখেতক কৈছে যে ইতিমধ্যে সঁহাৰি জনাব, আৰু কিছু আনটো কোঠাৰ যদি দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰোঁ। সম্পূৰ্ণ বাঁহ আৰু বেতেৰে এইসমূহ মণ্ডপ, এই মণ্ডপ তেওঁলোকে নিৰ্মাণ কৰিছে, দেখিছে ইয়াত কোনো ধৰণৰ কৃত্ৰিমতা নাই, ইয়াত কোনো ধৰণৰ বেলেগ থাৰ্মকল বা আন যিসমূহ পৰিৱেশৰ কাৰণে ক্ষতিকাৰক সেইসমূহ সামগ্ৰী ইয়াত নাই। আমি এইটো কোঠালৈ যদি চাওঁ, কাষতে এটা কোঠা, আন এটা কোঠা, এইটো খুব ধুনীয়াকৈ তেওঁলোকে এনেদৰে বাঁহেৰে নিৰ্মাণ কৰিছে। আচলতে পূজা বুলি ক'লে এটা আধ্যাত্মিক পৰিৱেশ থাকে, আৰু সেই আধ্যাত্মিক পৰিৱেশ তেওঁলোকে ইয়াত স্থাপন কৰিবলৈ, প্ৰতিষ্ঠা কৰিবলৈ বিচাৰিছে, যাতে যিসকল ভক্তপ্ৰাণ ৰাইজ ইয়ালৈ আহে তেওঁলোকে খুব ধুনীয়াকৈ পূজা চাব পাৰে, পূজাৰ যি মাদকতা, যি আনন্দ উল্লাস, সেয়া কৰিব পাৰে। আৰু এটা কথা জানিবলৈ বিচাৰিছোঁ, এইবাৰ চাফ চিকুণতাৰ ক্ষেত্ৰতো প্ৰশাসনে নীতি নিয়ম বান্ধি দিছে, পৌৰ নিগমে নীতি নিয়ম বান্ধি দিছে, আৰু কৈছে যে যিসকলে সকলোকৈ বেছি পৰিষ্কাৰ কৰি ৰাখিব তাৰ 25খন কমিটিক 10,000 টকাকৈ দিব, আৰু 50খন কমিটিক তেওঁলোকে 7,000 টকাকৈ দিব, আৰু 100খন কমিটিক 5,000 টকাকৈ দিব। পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত আপোনালোকে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে? পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত আমি প্ৰত্যেক বছৰে চাফ চিকুণকৈ ৰাখি আছোঁ, এইটো বিষয়ত আমি অগ্ৰাধিকাৰ দি আহিছোঁ, আৰু সম্পূৰ্ণ চাফ চিকুণকৈ ৰাখিম, আমাৰ সেইটো দায়িত্ব সেইটো পৰিষ্কাৰ কৰা। কোনো মানে আমি ধৰক কাগজৰ বস্তু ব্যৱহাৰ কৰি প্লাষ্টিক ব্যৱহাৰ নকৰোঁ, প্ৰত্যেক বছৰে আমি এনেকুৱা কৰি আহি আছোঁ। হয়, দেৱশিষ কাঠকটীয়া, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আৰু এয়া মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছে আমাৰ সাংবাদিক দেৱশিষ কাঠকটীয়া। ইয়াৰ নয়নতৰা মন্দিৰটো দেখিবলৈ পোৱা গৈছে, এইদৰে পূজাৰ অবিৰাম ব্যস্ততা তথা প্ৰস্তুতি।